Good morning everyone and welcome to our channel at 24/7 Northeast. So aji class 2 amar Assam geography sobatke important jontu hoy about rivers of Northeast and tributaries jor pra maximum question ahe amar state exam tari ami discuss korim prothome moi olapan concept share korim about our rivers aru amar yate river system boli kole basically amar Northeast ot Brahmaputra aru Barak nodi amar yate flow hoy jar karone moi tar praye concept all of soboke share koru tar logote moi kichuma question discuss korim and also the main thing yete tributaries guru ekalage discuss korim. So let's start our class and good morning everyone and let's begin the class. Okay, so moi start kora agot olop quick analysis didisu about our Assam map aru keneke rivers flow hoy koi ase aru keneke amar Brahmaputra noi ahi pale amar Arunachal Pradesh hoi pale ahomot moi. So yate moi almost gori ekhon nodir kotha disu yate dekha paise Yamuna flow hoy ase Ganga tar paise Gangar mane jodi water route hoy ahi pale keneke last of discharge hoyse at Bay of Bengal. So almost gori ekhon nodir kotha koyse junke ekhon amar মানে ইন্ডিয়ার মোস্ট ফ্লোয়িং রিভার হয় যেনেকে এখন ব্রহ্মপুত্র কোরপ্রা আহিছে সকলোৱে জানে ইয়েস মই এতিয়া বহুতখিনি ভাল পাইছো দে সেইকাৰণে মাতটো ওলাইছে মাথাবিক ভাল পাইছো মই পিডিএফ দিব বাকী আছিল নিশ্চয় দি আছো আৰু কেনেকে এই নদীকেইখন আহি পেলাই বে অফ বেংগলত ডিচাৰ্জ হয় কিন্তু এটা বস্তু ইয়াত মন কৰিব গোটেইবোৰ নদী আহি পেলাই বে অফ বেংগলত ডিচাৰ্জ নহয় কিছুমান যাই পেলাই বেলেগ আমাৰ মহাসাগৰ যাই পেলাই ডিচাৰ্জ হয় বাট ইয়াতে মেইনলি সকলোৱে জানে ব্ৰহ্মপুত্ৰ তাৰপিছত গংগা বাংলাদেশ হৈ পেলাই আহি পেলাই আমাৰ ইয়াতে ডিচাৰ্জ হয় ক'ত এট বে অফ বেংগল আৰু আমাৰ ব্ৰহ্মপুত্ৰ ট্ৰিবিউটাৰিজ বিলাক ইয়াতে লিখাই আছে লোহিত আছে বাকী ইয়াতে বাংলাদেশত যোনটো আহি পেলাই এড হয় মেঘনা যমুনা নদীৰ নাম হৈ পেলাই আহে তিস্তা নদী হৈ আহে ছিকিমৰ ফালৰ পৰা মানে ফ্লো হৈ আহে চ' এনেকে কিছুমান ইম্পৰ্টেণ্ট নদীৰ নাম দা নেমছ অফ ৰিভাৰ এলং উইথ ইয়াৰ ট্ৰিবিউটাৰিজ মই গোটেইখিনি ইয়াতে মেনশ্যন কৰিম আমাৰ চব ক্লাছ ষ্টাৰ্ট হৈ যাব উইথ ইন টাইম এক্সামৰ কাৰণে এতিয়াও বহুতখিনি টাইম আছে চ' বি পেচেণ্ট এণ্ড এটেণ্ড দ্য ক্লাছেছ আৰু লাইভত কোৱাতকৈ ডাইৰেক্টলি ক'লে হ'ল জানেই চাগে সকলোৱে আৰু আমি আমি ক্লাছ ষ্টাৰ্ট কৰিছোৱে কিছুমানে কয় আধা লাগে কিছুমানে কয় একেলাগে চব লাগে কিছুমানে নালাগে বুলি কয় সেনেকৈ কেনেকৈ হ'ব ন চ' লেটছ এটেণ্ড দিছ ক্লাছ যোনটো কৰি আছে সেইটোকে এটেণ্ড কৰকচোন ইমান প্ৰব্লেম হ'লে কেনেকৈ লাইফটো চলিব চ' হিয়াৰ চি ৱাই মষ্ট অফ দ্য ৰিভাৰ্ছ অফ ইণ্ডিয়ান চাব কণ্টিনেণ্ট হেভ ফিমেল নেম আমাৰ যিমান নদী আছে মেক্সিমাম নামবোৰ ফিমেল নেম হয় কিন্তু ব্ৰহ্মপুত্ৰৰ নামটো মেইল নেম হয় হুইচ ইজ এ এক্সেপশ্যন ব্ৰহ্মপুত্ৰ মিনছ চন অফ ব্ৰহ্মা অ'কে ইয়াতে মই দিয়াই দিছোঁ আৰু সংস্কৃত নাম হয়তো মনত ৰাখিব কি হয় নামটো ব্ৰহ্মপুত্ৰ মিনছ চন অফ ব্ৰহ্মা ইন সংস্কৃত এণ্ড দিছ হেজ এ ৰেয়াৰ মেইল নেম ইয়াতে নামটো মেইল নেম হয় বাকী মেক্সিমাম আমাৰ ফিমেইল নেম হয় এক্সাম কেতিয়া হ'ব বাই ছেপ্টেম্বৰ হ'ব লাগে আমি এক্সপেক্ট কৰিছোঁ বাই ছেপ্টেম্বৰ হ'ব চ' চি হিয়াৰ দ্য ব্ৰহ্মপুত্ৰ এণ্ড ইটছ মেইন ট্ৰিবিউটাৰিজ ফ্ৰম দ্য ৰিভাৰাইন ভেইনছ অফ দ্য নৰ্থ ইষ্ট সকলোৱে জানে ৰিভাৰাইন ভেইনছ বুলি কৈছোঁ কিয় বিকজ এয়া চাওকচোন ইয়াতে ভেইন টাইপ আছেনে নাই যেনেকে মই মোৰ ছায়েন্সৰ ক্লাছত বুজাওঁ আমাৰ ভেইন ছিষ্টেমছ তেনেকুৱা হয় চ' মষ্টলি আমাৰ ব্ৰহ্মপুত্ৰ নৈ যোনখন হয় ভেইন টাইপ আহি পেলাই কানেক্ট কৰি আছে মানে মেইনলি নৰ্থ ইষ্টাৰ্ণ ষ্টেটছবোৰক ৰাইট যাৰ কাৰণে দে ফৰ্ম আ ৰিভাৰাইন ভেইন বুলি কৈছো মই ইয়াতে অ'কে চাই লওক ইয়াতে দিছ ইজ এ কানেকশ্যন অফ আমাৰ ব্ৰহ্মপুত্ৰ ৰিভাৰ ছিষ্টেম কেনেকে সুবনচিৰি ৰঙানৈ তাৰপিছত দিহিং চব আহি পেলাই এড হৈছে ইন দিছ পাৰ্টিকুলাৰ চেনেল আৰু যোনটো লাষ্টত আহি পেলাই ব্ৰহ্মপুত্ৰ হৈ ডিচাৰ্জ হৈ বে অফ বেংগলত যায় হয় চ' ইয়াতে মই গোটেইবোৰ ট্ৰিবিউটাৰিছৰ কথা অলমষ্ট মই মেনশ্যন কৰিম ইন মাই নেক্সট ছাবছিকুৱেণ্ট শ্লাইড ইয়াতে কি কি মই মেনশ্যন কৰা আছে দেখিছে নহয় জেগাৰ নাম তাৰ লগতে নদীবিলাকৰ নামত যা যি যোৰহাটৰ ওচৰত ফ্ল' হয় দিখৌ নৈ শিৱসাগৰত কি দিচাং তাৰপিছত লখিমপুৰত আমাৰ এইফালে ৰঙা নৈ তো এনেকে বহুত কিছুমান আছে আৰু সকলোৱে জানে আমাৰ ব্ৰহ্মপুত্ৰক আমি লুইত বুলি কওঁ হয়নে আমাৰ এই নামটোত আমাৰ ভূপেন হাজৰিকা দায়ে কি ধুনীয়া গান এটা লিখি গৈছে হয়নে চ' লেটছ কাম টু দ্য নেক্সট ওৱান য়েছ আমাৰ ট্ৰেন্স বাউণ্ডেৰী ৰিভাৰ বুলি কয় ব্ৰহ্মপুত্ৰ ট্ৰেন্স বাউণ্ডেৰী ৰিভাৰত ৱৰ্ল্ডৰ ভিতৰত 4 নম্বৰ নে 3 নম্বৰ পৰে আই থিংক ইট ইজ 3rd মানে ইমান জেগা ফ্ল' আহে ফ্ল' হৈ আহি পেলাই অসমতি হৈ আহি লাষ্টত বাংলাদেশত ডিচাৰ্জ হয় হোৱাই চ' দিছ ইজ অলছ' ন'ন এজ ট্ৰেন্স বাউণ্ডেৰী ৰিভাৰ ইয়াতে মই কি কৈছোঁ চাইনা ইণ্ডিয়া এণ্ড বাংলাদেশ চাইনাৰ বহুত কেইখন অংশ
পাৰ হৈ পেলাই ব্ৰহ্মপুত্ৰ আহি ইয়াতে আহে আমাৰ ইণ্ডিয়াত, সেনেকে বাংলাদেশত। চ' দিছ ইজ এন এক্সাম্পল অফ এ ট্ৰেন্স বাউণ্ডেৰী ৰিভাৰ। ট্ৰেন্স বাউণ্ডেৰী মানে বহুত কেইখন মানে জেগা ইণ্টাৰনেশ্যনেল কাউণ্ট্ৰি টাচ কৰি আহি পেলাই আমাৰ ইয়াতে ইণ্ডিয়াত আহে লাষ্টত সোমাইহি। ক্লাছিক এক্সাম্পল অফ ব্ৰেইডেড ৰিভাৰ। ব্ৰেইডেড ৱৰ্ডটো কি হয় মই নেক্সট এখন শ্লাইডত বুজাই দি আছো। ব্ৰেইডেড কোৰ্চ, আমাৰ ব্ৰহ্মপুত্ৰ নৈখনৰ কোৰ্চটো বহুত ব্ৰেইডেড হয়, মানে ইহঁতৰ ডিফাৰেণ্ট ডিফাৰেণ্ট কোৰ্চ আহি পেলাই এড হয়হি। ব্ৰেইডেড চেনেল আৰ হাইলি ডাইনামিক উইথ মিড চেনেল বাৰ উইচ আৰ ফৰ্ম কনজিউম এণ্ড ৰিফৰ্ম। যেনেকৈ মই কৈছিলো ভেইন ছিষ্টেম, বহুত কেইখন নদী আহি পেলাই জইন হৈছেহি, সৰু সৰু নদী নদীবিলাক আহি জইন হৈছেহি। চ' সেই ছিষ্টেমটোক আমি ব্ৰেইডেড ৰিভাৰ কোৰ্চ বুলি কওঁ। অ'কে ইয়েছ, লখিমপুৰৰ ৰঙা নৈ হয়। গুড মৰ্ণিং যোনে কৈছে, মই নটিফিকেশ্যন অলৰেডি দি দিছো। বাই ছেপ্টেম্বৰ হৈ যাব লাগে এক্সাম, বিকজ আফটাৰ ইলেকশ্যন হ'বতো নালাগে। আফটাৰ ইলেকশ্যন হ'লে ভোট ভোট কিয় দিব মানুহে ন, বিফৰ ইলেকশ্যনে হৈ যাব। চ' এতিয়া চাওক, এইটো চবতকৈ ইম্পৰ্টেণ্ট ফেক্ট হয়, নৰ্মেলি আমি কি কওঁ, লেংথ আমাৰ ব্ৰহ্মপুত্ৰত 3080 কিলোমিটাৰ হয় অভাৰঅল ইণ্ডিয়াত, কিন্তু এন চি আৰ টি কিতাপত এইটো দিয়া আছে। চ' দুয়োটা কাৰেক্ট হ'ব। যদি এক্সামত 2880 দিয়া আছে তেনেহ'লে ইউ কেন গিভ ডেট অলছ' কাৰেক্ট। যদি তাৰ জেগাত বোলে এইটো দিয়া আছে 3080, ডেট ইজ অলছ' কাৰেক্ট। আৰু অল্ড সংস্কৃত নেমটো লোহিত দিয়া, লোকেল নাম আমি কি বুলি কওঁ লুইট। অ'কে, ৱৰ্ল্ডৰ 9 নম্বৰ হয় চবতকৈ ডাঙৰ ৰিভাৰ বাই ডিচাৰ্জ, মানে যোনখন আহি পেলাই একদম মহাসাগৰত লগ হয়হি। আৰু বাকী লাৰ্জেষ্ট ইন দ্য ৱৰ্ল্ড বাই ডিচাৰ্জ এণ্ড 15th লংগেষ্ট ৰিভাৰ দীঘলৰ ক্ষেত্ৰত আমাৰ ব্ৰহ্মপুত্ৰ 15 নম্বৰত পৰে। অ'কে, চ' নেক্সট, চ'ৰ্চেছ অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ ক'ৰ পৰা আৰম্ভ হয় সকলোৱে জানে, চেমিয়ুংডুং গ্লেচিয়াৰ পৰা আৰম্ভ হয়। ইয়াৰলুং জাংপো নামটো থাকে ইন চাইনা, আৰু য'ত আহি পেলাই আমাৰ ইয়াতে সোমাই আহি অৰুণাচল প্ৰদেশত দিবাং হৈ পেলাই সোমাই, তাৰ লগতে আমাৰ সোৱানচিৰি, লোহিত, এইবোৰ চব ইয়াৰ ট্ৰিবিউটেৰিজ হয়। আৰু কেনেকৈ লাষ্টত আহি পেলাই ইয়াতে ডিচাৰ্জ হৈছে মই কৈ দিছোঁ বাৰু। ইয়াৰলুং জাংপো থ্ৰ' ইটছ আপাৰ কোৰ্চ দ্য ৰিভাৰ ইজ জেনেৰেলি ন'ন এজ ইয়াৰলুং চাংপো। চাংপো মানে পিউৰিফায়াৰ হয়, এইটো এক্সামৰ একবাৰ আহিছিলে যাৰ কাৰণে মই এই নামটো দিছোঁ পিউৰিফায়াৰ। ইট ইজ অলছ' ন'ন বাই চাইনিজ নেম ইয়াৰলুং জাংপো এণ্ড বাই দ্য আদাৰ লোকেল টিবেটেন নেম। ইন টিবেট চাংপো ৰিচিভছ এ নাম্বাৰ অফ ট্ৰিবিউটেৰিজ। চ' বহুত বহুত কিছুমান ট্ৰিবিউটেৰিজ আছে চাইনাটো, কিন্তু আমাৰ চাইনাৰ ট্ৰিবিউটেৰিজৰ নাম নুসুধে। আমাৰ চাইনাত মেইনলি সুধে যে তাক কি নামে আমি জানো এই নদীখন, আৰু লগতে কেতিয়াবা সুধে যে হোৱাট ইজ দ্য মিনিং অফ চাংপো দেৰ, ইট ইজ পিউৰিফায়াৰ। অ'কে, চ' এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ফৰ ইউ আপকামিং এক্সাম। লেটছ কাম টু দ্য নেক্সট, এণ্ড সকলোৱে জানে কেনেকৈ আমাৰ ইউ টাৰ্ণ এটা লৈ পেলাই আহি পেলাই আমাৰ অসমত সোমাইহি। আৰু এই ইউ টাৰ্ণটোৰ নাম কি বুলি কয়, নামচা বাৰৱা, BARVA বা কেতিয়াবা BARWA বুলিও লিখে। দিছ ইজ নন এজ নামচা বাৰৱা, দ্য জৰ্জ অফ দ্য চাংপো ৰিভাৰ, যিহেতু চাইনাত চাংপো ৰিভাৰ বুলি কয়। চ' সেই ইউ টাৰ্ণটো আহি পেলাই এনেকে চাইনাৰ পৰা আহি পেলাই যেতিয়া আমাৰ অসমত সোমায়, ডেট ইজ নন এজ নামচা বাৰৱা। আৰু এক্সামত সুধে কেতিয়াবা যে হোৱাট ইজ দ্য ইউ টাৰ্ণ ডেট ইজ ফৰ্ম ৱেন দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ কানেক্টছ টু আছাম, এণ্ড ডেট ইজ নন এজ নামচা বাৰৱা, দ্য জৰ্জ অফ দ্য চাংপো ৰিভাৰ বুলি কয়। জৰ্জ হয় বিকজ এই পাৰ্টিকুলাৰ এটা জেগা, মানে এই পাৰ্টিকুলাৰ যোনটো ফৰ্ম কৰিছে, জৰ্জটো ফৰ্ম কৰিছে, কিয় ফৰ্ম কৰিছে মই সেইটো সুধি আছো ইন মাই ছাবছিকুৱেণ্ট ক্লাছ। অ'কে, মই ভয় খোৱা নাই, এক্সামটো হ'বই ন, একদম এক্সামটো আৰু মই এতিয়া নহয় বুলি ক'ব নোৱাৰো নহয়। চ' ব্ৰেডেড কোৰ্চ বুলি কৈছিলোঁ, লেটছ চি ৱাই ইট ইজ নন এজ ব্ৰেডেড কোৰ্চ, বিকজ ইট এণ্টাৰ্ছ আছাম এণ্ড বিকাম এজ ৱাইড এজ 20 কিলোমিটাৰ। নৰ্মেলি ৰিভাৰ একবাৰ সোমাই পেলাই ইমান ৱাইড হৈ নাযায়, বাট অসম একবাৰ সোমাই পেলাই ৱাইড, মানে তাৰ যোনটো ব্ৰেথ হয় সেইটো বাঢ়ি যায়। অ'কে, আৰু মই এটা ইম্পৰ্টেণ্ট ইয়াতে বস্তু দেখিছোঁ, বিটুইন ডিব্ৰুগড় এণ্ড লখিমপুৰ ডিষ্ট্ৰিক্ট ডিভাইড ইন 2 চেনেল, ডিব্ৰুগড় আৰু লখিমপুৰৰ মাজত 2টা চেনেলত ডিভাইড হৈ যায়, নৰ্দাৰ্ণ খেৰকুটীয়া আৰু ছাউদাৰ্ণ ব্ৰহ্মপুত্ৰ চেনেল, আৰু য'ত অলপ আগত যাই পেলাই মাজুলী ফৰ্ম কৰে। 2 চেনেল জইন এগেইন বাই এবাৰ 100 কিলোমিটাৰ ডাউন ষ্ট্ৰীম ফৰ্মিং দ্য মাজুলী আইলেণ্ড, লাৰ্জেষ্ট ৰিভাৰ আইলেণ্ড ইন দ্য ৱৰ্ল্ড। চ' আমাৰ কেনেকৈ ফৰ্ম হৈ আছে দেখিছে চাগে, প্ৰথম 2টা চেনেল হয় ডিভাইড কৰি পেলাই, নৰ্দাৰ্ণ খেৰকুটীয়া আৰু ব্ৰহ্মপুত্ৰ চেনেল, ছাউদাৰ্ণ ব্ৰহ্মপুত্ৰ চেনেল। তাৰপিছত আৰু অলপ আগুৱাই যাই পেলাই যেনেকৈ কৈছোঁ ৱাইড 30 কিলোমিটাৰ ৱাইড হয়, যাই পেলাই কি হয় যে ডাউন ষ্ট্ৰীমত যায় 100 কিলোমিটাৰ আগত যাই পেলাই ফৰ্ম হয় দ্য মাজুলী আইলেণ্ড, আৰু সেইটো লাৰ্জেষ্ট ৰিভাৰ আইলেণ্ড বুলি কয় ৱৰ্ল্ডক। চ' লেটছ কাম টু দ্য নেক্সট, কোৰ্চ ইন বাংলাদেশ, ইট এণ্টাৰ্ছ থ্ৰ' প্লেইনছ অফ বাংলাদেশ আফটাৰ টাৰ্ণিং চাউথ এৰাউণ্ড দ্য গাৰো হিলছ বিলো ধুবুৰী। চ' বাংলাদেশত কোনফালে হৈ সোমায়, ধুবুৰী হৈ সোমায়, প্লেইনছ অফ বাংলাদেশ চাউথৰ পিনে টাৰ্ণ হৈ পেলাই ধুবুৰীত গাৰো হিলছ থ্ৰু দি সোমায়। ইন বাংলাদেশ ইট ইজ জইন বাই তিষ্টা ৰিভাৰ ইন ইটছ ৰাইট বেংক। চ' যদি বাংলাদেশ আছে এনেকে ৰাইট ছাইডে আহি পেলাই ক'ত জইন হয়, বাই দ্য তিষ্টা ৰিভাৰ। অ'কে, তিষ্টা নদী আহি পেলাই জইন কৰে এটা ৰাইট ছাইড। তাৰপিছত ব্ৰহ্মপুত্ৰৰ ট্ৰিবিউটেৰিজ কেইটা মই অলপমান কৈ দিছোঁ ইয়াতে,
So, yeah, the south in a western branch at the as the Jamuna to march with the lower Ganga Patma, north of Golango Ghat, eastern side, old Brahmaputra, southeast side, join her Meghna near Dhaka. Mane ekhini yotor samar bahiro tributaries but distributaries so kotha koisu aru baki amar northern aru southern amar jukini tributaries ase amar Brahmaputra hokole sake jane. Yes, moi already all about mention kori disu je amar tributaries ki ki ase. Okay. মই আকৌ এবাৰ কৈ দিছো তেতিয়ালৈকে অলপ চাওক যে আমাৰ অসমৰ বাহিৰে কি কি টিপুটাৰিজ এটা ফৰ্ম হৈছে আমাৰ বাংলাদেশত আহি পেলাই। অকে চ' মই একবাৰ লাষ্ট কৈ দিছো যে আমাৰ টিপুটাৰিজ কি কি আছে, সুবানচিৰি আছে, ৰঙা নদী, দিক্ৰং, বুৰৈ, বগৰং, জীয়াভৰালি, ধনচিৰি, এইখিনি চব নৰ্থ হয়, বাকী পুথিমাৰি, মানস, বেকি আৰু আই শংকুচ এইবোৰ চব আমাৰ চাউথ। অকে So let's come to the next, that is Borok. Borok Noi. Okay. So yet ma ki kosho sak, the Barak River Basin covers parts of India, Bangladesh and Myanmar. Kot kot flow hoye ase? Amar India bahire kot hoye ase, Bangladesh or Myanmar te flow hoye ase. So tar bahire yet ki kosho, in Assam it spreads over Meghalaya, Manipur, Mizoram, Assam, Tripura, Nagaland. Aro stretch hoye 41,723 kilometer. Bo dangar hoye. Okay. So, Tarpisoch, next, the Barak River, Gumti, Mingto River are some of the major rivers flowing to Bangladesh. So, Amar yate Barak Noi bahire Gumti, Mingto, ekhon noyo ase, junge ekhon Bangladesh ra hipale boy. Tar logote moi aro kekhoman koisu, the Kaladan River, Manipur, Tizu, etc. flowing in the states of Manipur, Mizoram, Manipur, and Nagaland are main rivers flowing to Burma. So, Kaladan River of Mizoram, Manipur, Manipur re hoy. Tizu Nagaland. Ek ekhon kisuman important noy ase junpur ahi pele Burma jai flow hoy. Okay, means Myanmar. So next. Etu amar Brahmaputra jeneke ma Brahmaputra ekhon river map disilu ekhon Barakor hoy, Barak and River of BC. So keneke flow hoy ase dekhai paise sage ar mainly Barak amar Barak valley flow hoy jot Silchar, Karimganj, Hailakandi ase. So osorte ase Bangladesh. So ahi pele keneke flow hoy ase ar Bangladesh ki ki namedi jane moi hetu mention kori disu. So tar logot ma aru olop koi disu the basin of minor rivers draining into Myanmar and Bangladesh extends over states of Mizoram, Manipur and Tripura having a total of this much kilometer. Hoy moi sage olopman south or north or sage confused hoy pele kori disu no. Yes, south or north bank or Brahmaputra moi sage eta north or eta south ot kori disu. Moi nicho koi asu amar amar Brahmaputra jonne tributaries hoy moi mention kori di asu. Tete lage Borok Noi khone south Brahmaputra to bahut jane. Sokole jane Brahmaputra question exam or ahi ase. Borok Noi khone kotha olop sai lok sokole. So yete moi ki koisu je Myanmar or Bangladesh ড্র হওয়া আগত সিহঁতে ক'ৰ পৰা ফ্ল' হৈ আহে মিজোৰাম, নাগালেণ্ড, মণিপুৰ আৰু ত্ৰিপুৰা আৰু তেতিয়া সিহঁতৰ লেংথ কিমান থাকে 36,202 square kilometers. অ'কে আৰু অলপ মই কৈ দিছোঁ এবাউট বাৰাক ৰিভাৰ, ইট অৰিজিনেটছ ফ্ৰম মণিপুৰ হিল ক'ৰ পৰা আৰম্ভ হয়, মণিপুৰ হিলছৰ পৰা আৰম্ভ হয়, ফ্ৰম লিয়াই ভিলেজ ইন সেনাপতি ডিষ্ট্ৰিক্ট অফ মণিপুৰ এট এন এলিভেশ্যন অফ 2331 meters. চ' সকলোৱে জানে আমাৰ ব্ৰহ্মপুত্ৰ নৈ ক'ৰ পৰা আৰম্ভ হয়, বাট বৰাক নৈ আৰম্ভ হয় মণিপুৰ হিলছৰ পৰা, সেনাপতি ডিষ্ট্ৰিক্টত আছে আৰু ইমানখিনি ৰেঞ্জ হয়। ইট ইজ নোন বাই দ্য নেম অফ সুৰমা এণ্ড কুশিয়াৰা এণ্ড লেটাৰ কল মেঘনা বিফৰ ৰিচিভিং দ্য কম্বাইণ্ড ফ্ল' অফ গংগা এণ্ড ব্ৰহ্মপুত্ৰ। চ' ইয়াতে আমাৰ যেতিয়া নৰ্থ ইষ্টত থাকে তাক সুৰমা আৰু কুশিয়াৰা বুলি আমি মেনশ্যন কৰোঁ আৰু যেতিয়া আহি পেলাই বাংলাদেশত সোমায় মেঘনা নামেদি জানে গংগা আৰু ব্ৰহ্মপুত্ৰ য'ত আহি পেলাই মাৰ্চ হয়। প্ৰিন্সিপাল ট্ৰিবিউটাৰিজ বৰাকৰ নৰ্থ বেংকৰ জিৰি, চিৰি, মথুৰা, জাতিংগা, হাৰং, কালায়ন আৰু গুমৰা এইবোৰ চব নৰ্থ ট্ৰিবিউটাৰিজ হয় বৰাকৰ। তাৰ লগত চাউথ ট্ৰিবিউটাৰিজ যোনবোৰ হয় ধলেশ্বৰী, চিংলা, লঙাই, সোনাই এণ্ড দ্য কথাকল কথাকল। অ'কে চ' এইবোৰ চব চাউথ ট্ৰিবিউটাৰিজ হয়। ব্ৰহ্মপুত্ৰ অলৰেডি মেনশ্যন কৰিছোঁ সকলোৱে জানে। চ' এইখিনি হ'ল বৰাক নৈ নৰ্থ আৰু চাউথ ট্ৰিবিউটাৰিজ। অ'কে চ' এইবোৰ উপনয় হয়। বিক্ৰমে সুধিছে চাগে ন, এইবোৰ নৰ্থৰ হয় এইখিনি আৰু চাউথৰ হয় এইখিনি। চ' দিছ আৰ দ্য চাম অফ দ্য ইম্পৰ্টেণ্ট পইণ্টছ অফ বৰাক ৰিভাৰ। আৰু ক'ৰ পৰা আৰম্ভ হয় সেইটোও ইম্পৰ্টেণ্ট হয়, কি নামেদি জানে সেইটোও ইম্পৰ্টেণ্ট হয়। অ'কে অল আগতীয়াল কুৱেশ্যনবিলাক সুধি নাথাকিব, যদি কিবা ক্লাছৰ কথা সুধিব আছে নিশ্চয় সুধিব। চ' দিছ ইজ দ্য ফাইনেল মেপ অফ আৱাৰ মাইনৰ ৰিভাৰ্ছ এটা ড্ৰেইনিং ফ্ৰম ড্ৰেইনিং টু মায়ানমাৰ এণ্ড বাংলাদেশ কেনেকৈ ফ্ল' হৈ গৈ আছে আৰু যোন য'ত বেছিকৈ ফ্ল' হৈছে সেইখিনি মই কালাৰখিনি দেখুওৱা নাই।
ইয়াতে দেখাইছো, বিকজ হিয়াৰ সাম দ্য ইম্পৰ্টেণ্ট প্ৰজেক্টছ আৰ দেয়াৰ, যেনেকে আমাৰ ইম্ফলত লোকটাক প্ৰজেক্ট আছে, প্ৰজেক্ট এটা বনাইছে, সকলোৱে জানে। এণ্ড ইয়েছ, হাইড্ৰ' ইলেক্ট্ৰিচিটিৰ প্ৰজেক্ট কিছুমান আছে, সেইখিনি মই নিশ্চয় কৈ আছো ইন মাই ছাবছিকুৱেণ্ট ছেশ্যনছ, অ'কে? ইয়েছ, ইম্ফল ৰিভাৰ যাক আমি মণিপুৰ ৰিভাৰ বুলি কওঁ, দেট ইজ আ বেচিন এণ্ড ইট ৰাইজেছ নিয়াৰ কাংপপি ইন সেনাপতি ডিষ্ট্ৰিক্ট অফ মণিপুৰ। মণিপুৰ ৰিভাৰ আৰু বাৰাক ৰিভাৰ ছিষ্টেম যোনখিনি আছে, মেইনলি টাৰ্গেট কৰে হাইড্ৰ' ইলেক্ট্ৰিচিটি ছিষ্টেমৰ কাৰণে, যোনটো খেতি বা এনেকুৱা ধৰণত হেল্প হয়, অ'কে? ৰিভাৰ্ছ অফ নাগালেণ্ড এণ্ড মিজোৰাম ছাচ এজ টিজু এণ্ড কালাডান আৰ টাৰ্গেটেড ফৰ ৱাটাৰৱে প্ৰজেক্ট। চ' দুটাৰ মাজত ডিফাৰেণ্ট আছে আৰু দুটাই এক্সামত আহিছে। যেনেকে হাইড্ৰ' ইলেক্ট্ৰিচিটি প্ৰডাকশ্যনৰ কাৰণে কোনবোৰ নদী হেল্প হয়, মণিপুৰ আৰু বাৰাক নহয়, ইয়াতে আমাৰ ব্ৰহ্মপুত্ৰই হেল্প নকৰে ইমান, এটলিষ্ট ইন দ্য নৰ্থ ইষ্টাৰ্ণ ষ্টেট। তাৰ লগতে নাগালেণ্ড আৰু মিজোৰামত টিজু নদী আৰু কালাডান নদী আছে, যোনে ৱাটাৰৱে প্ৰজেক্টত হেল্প কৰে। ছাচ এজ, ইয়াতে এটা মেনশ্যন কৰি দিছো, কালাডান মাল্টি মডেল কানেক্টিভিটি প্ৰজেক্ট। কানেক্টিভিটি প্ৰজেক্ট হয় যেনেকে এখন ষ্টেটক আন এখন ষ্টেটত বুজাই গৈ আছে, অ'কে? চ' তাৰ লগতে নেক্সট, ৰিভাৰ্ছ অফ মেঘালয় এণ্ড ত্ৰিপুৰা আৰ টাৰ্গেটেড প্ৰাইমাৰিলি ফৰ হাইড্ৰ' ইলেক্ট্ৰিচিটি প্ৰজেক্ট। যেনেকে মই কৈছো অলপ আগত যে হাইড্ৰ' ইলেক্ট্ৰিচিটি, তাৰপিছত আৰু বেলেগ বেলেগ ধৰণৰ প্ৰজেক্টত কাম কৰে, সেনেকে মেঘালয় আৰু ত্ৰিপুৰাৰ যোনখিনি নদী আছে, হাইড্ৰ' ইলেক্ট্ৰিচিটি প্ৰজেক্টত কাম কৰে, মানে ইউজ হয়। তাৰ লগতে ৰিচেণ্টলি এখন মেমৰেণ্ডাম ছাইন কৰিছিলে যাতে 4টা মেগা ডেম বনাব। ক'ত বনাব? অভাৰ বাৰাক ৰিভাৰ এণ্ড ইটছ ট্ৰিবিউটাৰিজ। চ' অলৰেডি মানে কিছুমান আৰম্ভ হৈ গৈছে, মেগা ডেম ইজ অলৰেডি বিল্ড এণ্ড অলছ' প্ৰপ'জ অভাৰ ট্ৰেন্স বাউণ্ডেৰী ৰিভাৰ। ট্ৰেন্স বাউণ্ডেৰী বুলি কৈছে বিকজ দেছ আৰ লোকেটেড ইন দ্য ইণ্টাৰনেশ্যনেল বৰ্ডাৰ্ছ অলছ' ছাচ এজ দ্য মিংটু লেক্সা হাইড্ৰ' ইলেক্ট্ৰিচিটি প্ৰজেক্ট ইন মেঘালয়া। চ' ইয়াতে অলৰেডি এটা বনোৱা আৰম্ভ হৈ গৈছে মেঘালয়াত, নামটো মনত ৰাখিব, মিণ্টু লেক্সকা হাইড্ৰ' ইলেক্ট্ৰিচিটি প্ৰজেক্ট ইন মেঘালয়া। তাৰ লগতে টিপাইমুখৰ অলৰেডি কুৱেশ্যনো আহিছে, সকলোৱে জানে ক'ত বনাই আছে, মণিপুৰত। টোটেল ৱাট ইজ 1500 মেগা ৱাট, অ'কে? চ' নেক্সট, ইয়েছ, কুৱেশ্যন আৰম্ভ কৰোঁ বিকজ অলৰেডি দিছ ইজ 20 মিনিটছ অভাৰ। চ' কুৱেশ্যন আৰম্ভ কৰোঁ, কুৱেশ্যনখিনি ক'লে আপোনালোকে বেছি ক্লিয়াৰ হৈ যাব কোনখিনি ক'ৰ পৰা আৰম্ভ হয়। চ' ফাৰ্ষ্ট কুৱেশ্যন, হুইচ অফ দ্য ফলোইং ৰিভাৰ অৰিজিনেট এজ ৱেল এজ এণ্ডছ ইন দ্য টেৰিটৰি অফ ইণ্ডিয়া? হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? আৰু যদি আপোনালোকৰ ভাল কথা ক'ব নাথাকে, তেনেহ'লে যিটি কথা ক'বলৈ কমেণ্ট ছেকশ্যনটো এটলিষ্ট বেয়া নকৰিব। পঢ়িব আহিছে, পঢ়ি গুচি যাওক, ইয়াতকৈ বেছি একো নাই ন। আপোনালোকৰ যদি পঢ়িবলৈ নাই তেনেহ'লে বেলেগক পঢ়িব দিয়ক। চ' হোৱাট ইজ দ্য এনচাৰ, কোনটো হয় এনচাৰ? মুখৰ লেংগুৱেজ ভাল কৰিব নালাগে, নোৱাৰিলে আহিব নালাগে, ডেট ইজ দ্য চিম্পল থিং। হুইচ অফ দ্য ফলোইং ৰিভাৰ অৰিজিনেট এজ ৱেল এজ এণ্ডছ ইন দ্য টেৰিটৰি অফ ইণ্ডিয়া? আৰু উই হেভ এ লিমিটেড টাইম টু এক্সপ্লেইন। অলপ টাইমত আমি ট্ৰাই কৰিছোঁ যাতে আপোনালোকে থুলমূলকৈ আমি অলপ ক'ব পাৰোঁ, ব্ৰিফলি ক'ব পাৰোঁ। গোটেইখিনি বুজালে সকলোৱে জানে এদিন লাগি যাব, আমি ট্ৰিবিউটাৰি যদি বুজাব যাওঁ। চ' উই আৰ ট্ৰাইং আৱাৰ মষ্ট টু এক্সপ্লেইন ইন আ লিমিটেড টাইম। ইয়াতকৈ বেছি যদি আমি কৰিব লাগে তেনেহ'লে আমি গোটেই দিনটো ল'ব লাগিব। কোনটো হয় কাৰেক্ট এনচাৰ? ইয়েছ, চ' ডেট কাৰেক্ট এনচাৰ ইজ চাম্বল, ব্ৰহ্মপুত্ৰ নহয়। বিকজ চাওক, আমাৰ ব্ৰহ্মপুত্ৰ এক জেগাৰ পৰা আৰম্ভ কৰিলে কৰি পেলাই এক জেগাত শেষ নহয়। ব্ৰহ্মপুত্ৰ ক'ৰ পৰা আৰম্ভ হয়? ইয়াৰলুং জাংপ' এণ্ড দেট ইজ ইন চাইনা, ইণ্টাৰনেশ্যনেল বৰ্ডাৰ। মই কুৱেশ্যনটো কি সুধিছোঁ, হুইচ অফ দ্য ফলোইং ৰিভাৰ অৰিজিনেট এজ ৱেল এজ এণ্ডছ ইন টেৰিটৰি অফ ইণ্ডিয়া, মানে ইণ্ডিয়াতে আৰম্ভ হয় আৰু ইণ্ডিয়াতে শেষ হয়। দেট ইজ নট ব্ৰহ্মপুত্ৰ অৰ বাৰাক অৰ কোশি, দেট ইজ চাম্বল। ইট ইজ আ মেইন ট্ৰিবিউটাৰী অফ যমুনা ৰিভাৰ, ৰাইজেছ ইন দ্য ৱিন্ধ্যা ৰেঞ্জ জাষ্ট চাউথ অফ মৌ, ৱেষ্টাৰ্ণ মধ্য প্ৰদেশ ষ্টেট। ইট ফ্ল'জ ফ্ৰম দ্য নৰ্থ ইন দ্য চাউথ ইষ্টাৰ্ণ ৰাজস্থান ষ্টেট, ইট অৰিজিনেট এজ ৱেল এজ এণ্ডছ ইন দ্য টেৰিটৰি অফ ইণ্ডিয়া। মই কুৱেশ্যনটো দিয়া এটাই ৰিজন, বিকজ এই জাষ্ট মই বুজাইছিলো এবাৰ ব্ৰহ্মপুত্ৰ আৰু বাৰাক দুয়োটাই বাহিৰৰ মানে ইণ্টাৰনেশ্যনেল বৰ্ডাৰ, সেইকাৰণে আমি ট্ৰেন্স বাউণ্ডেৰী ৰিভাৰ বুলি কওঁ। বাট দিছ ৰিভাৰ ষ্টাৰ্টছ ইন ইণ্ডিয়া এণ্ড অলছ' এণ্ডছ ইন ইণ্ডিয়া। চ' ডেট ইজ দ্য ৰিজন ৱাই উই চে ডেট আমাৰ ক'ৰ পৰা অৰিজিনেট হৈছে, ইণ্ডিয়াতে, এণ্ড হৈছে আকৌ টেৰিটৰি অফ ইণ্ডিয়া। চ' দিছ ইজ চাম্বল ৰিভাৰ, অ'কে? চ' লেটছ কাম টু দ্য নেক্সট। মই অলপমান কুৱেশ্যন ইণ্ডিয়াৰ মানে নৈবোৰৰ কথাও দিছোঁ, বিকজ আমাৰ নৰ্থ ইষ্টাৰ ইমান বেছি কুৱেশ্যন নাই, অ'কে? 20-25 কুৱেশ্যন আছে, তাৰে ভিতৰত মই মেক্সিমাম দিছোঁৱে আমাৰ নৰ্থ ইষ্টৰ ৰিভাৰ, কিন্তু মাজে মাজে মই আমাৰ ইণ্ডিয়াৰ ৰিভাৰবোৰৰ কথাও দিছোঁ। যেনেকৈ এই নাম এইটো সকলোৱে জানিব, হুইচ অফ দ্য ফলোইং ৰিভাৰ ইজ নন এজ দক্ষিণা গংগা, কৃষ্ণা, মহানদী, গোদাৱৰী নে কাৱেৰী? সকলোৱে জানে এইটো এনচাৰ, বিকজ এইটো বহুতবাৰ আহিছোঁ এক্সামত। হোৱাট ইজ দ্য এনচাৰ? এ বি চি নে ডি? য়েছ, ভেৰি গুড, দ্য কাৰেক্ট এনচাৰ ইজ চি, গোদাৱৰীক আমি দক্ষিণা গংগা বুলি কওঁ, এণ্ড ইট ইজ ছেক্ৰেট ৰিভাৰ অফ চেণ্ট্ৰেল এণ্ড চাউথ ইষ্টাৰ্ণ ইণ্ডিয়া, অ'কে?
Next, which of the following river is a home for freshwater dolphin? Amar river dolphin pai no hoy iyate eta bostu mon koribo je prothome amar river dolphin kot pae mane kot kun kon nodit pae tar pisote subsequently horu horu jaga buro kotha kobo moi eta almost gure ekhon nodir kothai mention korise brahmaputra yamuna ganga aru sabarmati aru sokole jane freshwater dolphin jotu hoy that is an endangered species now komi goise tar reproduction so what is the answer নাই বুলি কলেও মানে ভুল নহয় নোহোৱা হৈ গৈছে বিকজ অফ অবভিয়াছলি আমাৰ হিউমেনৰ এক্টিভিটিজবোৰৰ কাৰণে পলিউশ্যন ইজ ওৱান অফ দ্য মেইন ৱাটাৰ পলিউশ্যন ইমান বেছি হৈ গৈছে চ' কোনটো হয় কাৰেক্ট এনচাৰ য়েছ ভেৰি গুড ইট ইজ গংগা বিকজ প্ৰথমে প্ৰথমে গংগাতে দেখা গৈছিলে তাৰপিছত ছাবচিকুৱেণ্টলি ব্ৰহ্মপুত্ৰত দেখা যায় মই ইয়াত মেনশ্যন কৰি দিছোঁ ক'ত ক'ত দেখা গৈছে কেন অনলি লিভ ইন ফ্ৰেছ ৱাটাৰ ডলফিনছ আৰ ওৱান অফ দ্য অল্ডেষ্ট ক্ৰিয়েচাৰ ইন দ্য ৱৰ্ল্ড গংগা ৰিভাৰ ডলফিন ৱান্স লিভ ইন গংগা ব্ৰহ্মপুত্ৰ মেঘনা Karnapali Sangu river system of Nepal, India and Bangladesh. It is said that the species is extinct from most of its early distribution ranges. Mane kobo bole majhe majhe sight kore manuhe kintu he majhe majhe sight koreo manuh bole ke hinto ill treat korba bisare jar karone hinte amar sightot nahaye hoi goise ajikali okay so yes amar okhomoto paise brahmaputra pai kintu majhe majhe he sight kore ami to frequently ne dekhu because that this species is almost extinct nohoye hoi goise jar karone ami ajikali khub komei dekhu Next, Aizawl is situated on which of the following river bank? মই অলপ আগত কৈছিলোঁ মেঘনা লুৱাং হুৱাংহো নে ইৰাৱদী Where is the Aizawl place located? কোনখন river bankৰ লগত Aizawl আছে What is the answer? A, B, C নে D? বৰক নদী মণিপুৰৰ পৰা ষ্টাৰ্ট হৈছিলে প্ৰটোজয়ে বুলিছে ফ্ৰম দ্য মণিপুৰ হিলছ অ'কে চাই ল'ব নিশ্চয় মই দি দিম এখন য়েছ দ্য কাৰেক্ট এনচাৰ ইজ বি টুৱাং লুৱাং ৰিভাৰ বুলি কয় টিটো আমি চাইলেণ্ট হৈ থাকে মেক্সিমাম আমি প্ৰনাউন্স নকৰোঁ চ' আইজল ইজ দ্য কেপিটেল অফ মিজোৰাম সকলোৱে জানে ইট ইজ লোকেটেড অন দ্য নৰ্থ অফ দ্য ট্ৰপিক অফ কেঞ্চাৰ পাৰ হয় ইন দ্য নৰ্থাৰ্ণ পাৰ্ট অফ মিজোৰাম ইট ইজ অলছ' চিটুৱেটেড অন দ্য ৰিচ অফ 1132 মিটাৰ এবভ চি লেভেল লুৱাং ৰিভাৰ হয় ৱেষ্টত মানে বৈ যায় এণ্ড দ্য টিউৰিয়েল ৰিভাৰ ভেলী টু ইটছ ইষ্ট অ'কে চ' ইয়াতে দুখন নদীৰ কথা কৈছোঁ লুৱাঙো আহে আৰু লগতে আৰু এখন আছে টিউৰিয়েল নদী এইখন ইষ্টৰ ফালে বৈ যায় ৱাইল লুৱাং যোনখন হয় সেইখন ৱেষ্টৰ ফালে বৈ যায় অ'কে নেক্সট হুইচ অফ দ্য ফলোইং ইজ দ্য মষ্ট এবাণ্ডেণ্ট ডিজল্ভ আয়ন অন দ্য ওচেন এইটো কুৱেশ্যন বোলে জিঅ'গ্ৰাফী চায়েন্স চবতে বেছ কৰি আহে চ' কোনটো হয় অলপ আমাৰ যোনটো নিমখৰ কনচেনট্ৰেশ্যন আছে তাৰ কথা যদি ভাবে এনচাৰটো ক'ব পাৰিব ক্লৰিন ব্ৰমিন ফ্লৰিন নে কেডমিয়াম হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ য়েছ বহুত বহুত কিছুমান নদী আছে মিজোৰামত আছে মণিপুৰত আছে মই সেইকাৰণে কৈছোঁ নহয় দিছ ক্লাছ উইল বি ভেৰি লং ইফ আই চে অৰ কণ্টিনিউ টু চে এভৰি ৰিভাৰ নেম অ'কে চ' মেইন ৰিভাৰ বৈ থকা এইকেইখনে হয় যাৰ কাৰণে মই এইখনে মানে মেক্সিমাম মই টাৰ্গেট কৰিছোঁ দ্য কাৰেক্ট এনচাৰ ইজ এইট থিংক এবাউট এন এ চি এল নিমখৰ কথা ভাবকচোন ছ'ডিয়াম ক্লৰিন আমি পাবৰ কাৰণে আমি বেছি ইয়াতে কি পাওঁ ছ'ডিয়াম হয় এইটো আৰু এইটো কি হয় ক্লৰিন হয় ৰাইট চ' এতিয়া ইয়াতে এটাই দিয়া আছে কোনটো ক্লৰিন চ' আমি বেছিকৈ কি পাম ক্লৰিন অ'কে There are six abundant ions of seawater, namely chloride, sodium, sulfate, magnesium, calcium, potassium. So, প্ৰথম হ'ল ক্লৰিন নহ'লে ছ'ডিয়াম হ'ব তাৰপিছতে বাকীবোৰ আহে আৰু মই ইয়াতে সুধিছোঁ মষ্ট এবাণ্ডেণ্ট মানে চবতকৈ বেছি পৰিমাণে প্ৰচুৰ পৰিমাণে ক'ত কি পায় চ' এই চাৰিটাৰ ভিতৰত এটাই অপশ্যন আছে ডেট ইজ ক্লৰিন অ'কে নেক্সট দ্য ফাৰ্টাইল লেণ্ড বিটুইন টু ৰিভাৰ ইজ কল এইবোৰ কিছুমান বেছিক কুৱেশ্যন হয় যোনবোৰ চব নদীৰ লগতে ৰিলেটেড এতিয়া দুখন নদী ফ্ল' হৈ গৈ আছে ইয়াতে এখন ফাৰ্ষ্ট নদী আৰু এখন ছেকেণ্ড নদী এই নদীৰ মাজৰ যোনখিনি জেগা হয় বহুত ফাৰ্টাইল হয় ইয়াতে ইৰিগেশ্যন বা খেতি বহুত ভাল হয় ইন দিছ প্লেচ এই জেগাখিনি আমি কি বুলি কওঁ ড্ৰেইনেজ বেচিন ৱাটাৰ শ্বেড ড' আপ ল' লেণ্ড নে টেৰাইন হোৱাট ইজ দ্য এনচাৰ আৰু এইটো কুৱেশ্যন আহিছে আমাৰ ষ্টেট এক্সামৰ একবাৰ যাৰ কাৰণে ময়ো এই কুৱেশ্যনটো দিছোঁ হোৱাট ইজ দ্য এনচাৰ ব্ৰমিনো এটা এলিমেণ্ট হয় যেনেকৈ ক্লৰিন আছে ব্ৰমিনো আছে ব্ৰমিন ব্ৰমিন দি আমি
ইন লেব কিছুমান সলভস বনাওঁ যোনবোৰ কিছুমান ৰিয়েকশ্যনত হেল্প কৰে, আমি নেচাৰেলিও পাওঁ কিছুমান মানে এক্সট্ৰেকশ্যন কৰি পেলাই। চ' সেইবোৰ চব এলিমেণ্ট নাম হয়, ব্ৰমিন দিয়া আছে তাতে, ফ্লৰিন দিয়া আছে, চ' আমি এইবোৰ পানীটো পাওঁ। অ'কে এণ্ড ইয়েছ দ্য কাৰেক্ট এনচাৰ ইজ ডোৱা, ভেৰি গুড। ইট ইজ এ ট্ৰেক অফ লেণ্ড দেট লাইজ বিটুইন টু কনফ্লিক্টিং ৰিভাৰ্ছ। পঞ্জাৱ ইজ এ লেণ্ড বিটুইন ফাইভ ৰিভাৰ্ছ। চ' পঞ্জাৱ সেইকাৰণে কয় ন হাইলি ফাৰ্টাইল লেণ্ড, বিকজ তাতে 5খন নদীৰ একেলগে মানে মিশ্ৰণ হৈ আছে। অ'কে যাৰ কাৰণে পঞ্জাৱ এটা বেষ্ট এক্সাম্পল হয় অফ ডোৱাব বা ডোব যেনেকৈ প্ৰনাউন্স কৰে। আৰু নেক্সট, তিষ্টা ফৰ্মছ আ পাৰ্ট অফ হুইচ মেজৰ ৰিভাৰ চিষ্টেম? তিষ্টা যাই পেলাই কাৰ লগত এড হয়গে? হোৱাট ইজ দ্য এনচাৰ? গংগা, কৃষ্ণা, কাবেৰী নে ব্ৰহ্মপুত্ৰ? তিষ্টা ফৰ্মছ আ পাৰ্ট অফ হুইচ মেজৰ ৰিভাৰ চিষ্টেম? ক'ৰ হয়? কৈ দিয়ক সকলোৱে। কোনে মোক সুধিছে এবাৰ এটমিক মাছ? এটমিক মাছ ক্লৰিনৰ চবতকে ইউনিক হয়, দেট ইজ 35.5। অ'কে এনেকুৱা কোনো এটমিক মাছ নাই যাৰ পইণ্টত আছে, অকল ক্লৰিনে আছে, দেট ইজ 35.5। ইয়েছ, ভেৰি গুড। অবভিয়াছলি তিষ্টা ব্ৰহ্মপুত্ৰৰ লগত জইন হয় ইন আৱাৰ মানে নেইবাৰিং কাণ্ট্ৰি, দেট ইজ বাংলাদেশ। ইট ইজ ফৰ্মছ এ পাৰ্ট অফ ব্ৰহ্মপুত্ৰ। ব্ৰহ্মপুত্ৰ ইজ জইন বাই তিষ্টা এজ ওৱান অফ ইজ লাৰ্জেষ্ট ট্ৰিবিউটেৰিজ। বিলো দ্য তিষ্টা ব্ৰহ্মপুত্ৰ স্পিলছ ইন দ্য ডিষ্ট্ৰিবিউটৰি ব্ৰাঞ্চেছ দ্য ৱেষ্টাৰ্ণ ব্ৰাঞ্চ হুইচ কণ্টেইনছ দ্য মেজৰিটি অফ ৰিভাৰ্ছ ফ্লো কণ্টিনিউজ ডিউ চাউথ এজ দ্য যমুনা টু মাৰ্জ দ্য লোৱাৰ গংগা কল দ্য পদ্মা ৰিভাৰ। ডিষ্ট্ৰিবিউশ্যনখিনি সকলোৱে জানে, মই দেখাইও দিছিলো ইন দ্য মেপ ফৰ্ম। দ্য ইষ্টাৰ্ণ ব্ৰাঞ্চ ইজ কল দ্য লোৱাৰ অৰ অল্ড ব্ৰহ্মপুত্ৰ। চ' দিছ ইজ দ্য মিনছ ডিষ্ট্ৰিবিউশ্যন পেটাৰ্ণ অফ ব্ৰহ্মপুত্ৰ ইন বাংলাদেশ। নেক্সট, মষ্ট অফ দ্য ৰিভাৰ ফ্লোয়িং ৱেষ্ট ৱাৰ্ড ফ্ৰম দ্য ৱেষ্টাৰ্ণ ঘাট ডু নট ফৰ্ম ডেল্টাছ, বিকজ মই এটা সৰু ইয়াতে দেখাই দিছোঁ, ৱেষ্ট হয়, ইষ্ট হয়, নৰ্থ এণ্ড চাউথ। চ' ইয়াত কি কৈছোঁ যে ৱেষ্টাৰ্ণ ছাইডৰ পৰা ফ্ল' হৈ পেলাই ৱেষ্টাৰ্ণ ঘাটলৈ যোনবোৰ ফ্ল' হৈ আছে তাতে মেক্সিমামে ডেল্টা ফৰ্ম নকৰে। ৰিজনটো কোনোবাই ক'ব পাৰিব নেকি কিয় ডেল্টা ফৰ্ম নকৰে? এনে আন ছাইডে কৰে, বাট ইন দিছ ছাইড ডেল্টাছ আৰ নট ফৰ্ম হোৱাই অফ দ্য হাই গ্ৰেডিয়েণ্ট, দে আৰ টু শ্ল', দে আৰ নট পেৰেনিয়েল। পেৰেনিয়েল মানে গোটেই ইয়াৰ ৱাইজ সিহঁতে মানে ফ্ল' নহয়, এটা টাইমত এনে শুকাই থাকে আৰু একো ভেজিটেশ্যন নাই। কোনটো হয় কাৰেক্ট এনচাৰ? নাম্বাৰ 8, এ বি চি চবে বেলেগ বেলেগ এক্সাম্পল দিছে, মেক্সিমামে চি কৈছে। ইয়েছ, ইট ইজ দ্য কাৰেক্ট এনচাৰ ইজ এ, ৱাই মষ্ট অফ দ্য ৰিভাৰ্ছ ফ্ল'য়িং ৱেষ্ট ৱাৰ্ড ফ্ৰম ৱেষ্টাৰ্ণ ঘাট টু নট ফ্ৰম ডেল্টা। ইয়াত গ্ৰেডিয়েণ্টবোৰ বহুত হাই থাকে। ইয়েছ, এইটো হয়, এইটো পিছত আহে। অ'কে পেৰেনিয়েল যোনটো হয়, পানী আছে বা পানী নাই, সেইটো পিছত আহে। বাট প্ৰথমে সুধিছে, মই একজেক্ট ৰিজনটো সুধিছোঁ যে কিয়নো সিহঁতে ডেল্টা ফৰ্ম নকৰে, বিকজ দিছ আই হেভ হাই গ্ৰেডিয়েণ্ট, সিহঁতৰ গ্ৰেডিয়েণ্ট ৱাইজ বহুত হাই হয়। এতিয়া যদি সিহঁতৰ গ্ৰেডিয়েণ্টবোৰ এটলিষ্ট মিডিয়াম বা ল' থাকিলে হয়, তেনেহ'লে ডেল্টা ফৰ্ম কৰাত বেছি মানে ইউজফুল হ'লে হয় বা হেল্পফুল হ'লে হয়। বাট হিয়াৰ আই এম টকিং এবাউট ডেল্টা, ফৰ্মেশ্যন অফ ডেল্টা, এইটো পিছত আহে। অ'কে দ্য ফাৰ্ষ্ট থিং ইজ দিছ ওৱান অফ দ্য হাই গ্ৰেডিয়েণ্ট। নেক্সট, দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ ইজ ন'ন এজ ডেশ এজ ইট এণ্টাৰ্ছ অৰুণাচল প্ৰদেশ? অলপ আগত ডিছকাছ কৰিছোঁ, এণ্ড দ্য মষ্ট ইজিয়েষ্ট কুৱেশ্যন, হোৱাট ইজ দ্য এনচাৰ? ইয়েছ, PDF মই কমিউনিটিত আপলোড কৰি দিওঁ, আমাৰ যোনটো আদাৰ কমিউনিটি আছে নহয় মই তাতে আপলোড কৰি দিওঁ, চবে পাই যায় তেতিয়া। অ'কে গ্ৰুপছবোৰত দিলে কিছুমান আছে, কিছুমান নাই, কিছুমানে জইন কৰিবও নোৱাৰে। অ'কে বাট ষ্টিল মই মোৰ টেলিগ্ৰাম গ্ৰুপটো দি দিছোঁ ইয়াতে, বিকজ চবে সুধি থাকে, বাই দ্য এণ্ড মই পাহৰি গুচি যাওঁ। আই এম জাষ্ট গিভিং দ্য নেম অফ মাই টেলিগ্ৰাম গ্ৰুপ, তেতিয়ালৈকে এনচাৰটো গেছ কৰক সকলোৱে। চ' আই হেভ গিভেন হিয়াৰ, অ'কে এইটো টেলিগ্ৰাম গ্ৰুপ হয় মোৰ নাম, ইউ কেন জইন মি হিয়াৰ। এণ্ড দ্য কাৰেক্ট এনচাৰ ইয়েছ, ইট ইজ বি, বিহাং। ব্ৰহ্মপুত্ৰ ৰিভাৰ অৰিজিনেট হয় ক'ৰ পৰা? টিবেটৰ পৰা, চাংপ' ৰিভাৰ। আমাৰ ইয়াতে যেতিয়া সোমায় তাক আমি কি বুলি কওঁ? বিহাং নৈ নামেদি আমি জানো। ফ্ৰম হিয়াৰ দ্য ৰিভাৰ ইজ জইন বাই ট্ৰিবিউটেৰিজ ছাচ এজ দিবাং, লোহিত আৰু কামেং। তাক আহি পেলাই জইন কৰে এইবোৰ ট্ৰিবিউটেৰিজে, দিবাং, লোহিত আৰু কামেং। অ'কে so this is the correct answer. So let's come to the next. Which one of the following is the correct sequence of river in terms of their total basin area in a descending order?
সৰুৰ পৰা ডাঙৰলৈকে ইয়াতে মানে মই জইন কৰিব দিছো। টোটেল বেচিন এৰিয়া মানে চবতকে হাইয়েষ্ট তাৰ কিমান লেংথ ৱাইজ কিমান আছে ডিচেণ্ডিং অৰ্ডাৰ ফ্ৰম দ্য স্মল টু দ্য লাৰ্জ, হোৱাট ইজ দ্য এনচাৰ? অলপমান টাইম দিছো চাই লওক। গংগা, ইণ্ডাছ, ব্ৰহ্মপুত্ৰ, গোদাৱৰী, অবভিয়াছলি ইয়াতে ব্ৰহ্মপুত্ৰ থাকিবই, চ' ব্ৰহ্মপুত্ৰ অপশ্যন গোটেইকেইটাতে আছে। ইণ্ডাছ, গংগা, ব্ৰহ্মপুত্ৰ, গোদাৱৰী, ব্ৰহ্মপুত্ৰ, ইণ্ডাছ, গংগা, গোদাৱৰী, ইণ্ডাছ, গংগা, গোদাৱৰী আৰু ব্ৰহ্মপুত্ৰ, কোনটো হয় কাৰেক্ট এনচাৰ? হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ হিয়াৰ? অ'কে, চবে এ আৰু চি বিও কৈছে। লেট চি দ্য এনচাৰ, ইট ইজ চি। ভেৰি গুড, যোনে চি গেছ কৰিছে, ব্ৰহ্মপুত্ৰ ফাৰ্ষ্ট, ইণ্ডাছ, গংগা, দেন গোদাৱৰী। টোটেল বেচিং এৰিয়া, বেচিং লেংথৰ কথা কৈছো। চ' ডিচেণ্ডিং অৰ্ডাৰ যদি যায়, প্ৰথম হ'ব ব্ৰহ্মপুত্ৰ, তাৰপিছত ইণ্ডাছ, গংগা, গোদাৱৰী। ইণ্ডাছ বহুত জেগাৰ পৰা ফ্ল' হৈ আহে, চ' সিহঁতৰ বেচিন এৰিয়া বহুত বেছি হয়। গংগা দেন তাৰপিছত গোদাৱৰী, অ'কে, সিহঁতৰ লেংথ ৱাইজ সকলোৱে জানে কিমান হয়। চ' দিছ ইজ দ্য পেটাৰ্ণ। চ' দ্য কাৰেক্ট এনচাৰ ইজ চি। টুক্কা মাৰিছে, ভুল হ'ব পাৰে বা শুদ্ধ হ'ব পাৰে, একো নাই, এটলিষ্ট এনচাৰটো গম পাইছে ন, ভুল হ'লেও গেছ কৰিব পাৰিব। নেক্সট, দ্য বাকিংহাম কেনেল ৰানছ থ্ৰু, এইটো কুৱেশ্যন আহিছিলে এবাৰ এপিএছচিত সুধিছিলে আৰু আমাৰ ষ্টেট এক্সামত সুধিব পাৰে। নামটোহে বাকিংহাম, কিন্তু এইটো ফৰেনত নাই, আমাৰ ইণ্ডিয়াতে আছে। হোৱাট ইজ দ্য এনচাৰ? ময়ো অলপ ইউনিক কুৱেশ্যন এটা দি দিছো মাজত, কিমান আৰু অসমখিনি চাই থাকিব। ছেট ইজ এনচাৰ, এইটো টুক্কা মাৰক, মই কৈ আছো। কোনটো হয় কাৰেক্ট এনচাৰ? ইট ইজ ডি। অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডুৰ মাজেদি মানে যায়। অ'কে, চ' দিছ ইজ দ্য কাৰেক্ট এনচাৰ। দ্য বাকিংহাম কেনেল ৰানছ থ্ৰু দ্য অন্ধ্ৰপ্ৰদেশ এণ্ড তামিলনাডু, এণ্ড দ্য টোটেল ৰেঞ্জ ইজ 796 কিলোমিটাৰ লং ৱাটাৰ নেভিগেশ্যন কেনেল। কৰমণ্ডল কোষ্ট অফ চাউথ ইণ্ডিয়া দি ফ্ল' হৈ যায়, এণ্ড ইট লাইজ ইন এ কাকিনাডা ইন ইষ্ট গোদাৱৰী ডিষ্ট্ৰিক্ট ইন অন্ধ্ৰপ্ৰদেশ টু বিলিপুৰম ডিষ্ট্ৰিক্ট ইন তামিলনাডু। চ' কোনোবাই গেছ কৰিছে ডি বুলি, ঠিকেই আছে, অ'কে, ভুল হ'লেও কথা নাই, ইয়াত শিকিব পাৰিছে। মই অলপ আগত টেলিগ্ৰাম নামটো দিছিলোঁ বাৰু, আকৌ এবাৰ মই দি দিছোঁ, অলপমান ওপৰ যাব পাৰে, মই পিন কৰি দিছোঁ, এক ছেকেণ্ড, আই থিংক ইউ উইল বি এবল টু জইন দেন। মই গ্ৰুপৰ নামটো জইন মানে পিন কৰি দিছো, ট্ৰাই টু জইন দেৰ। অ'কে, নেক্সট, দ্য লাৰ্জেষ্ট ইৰিগেশ্যন কেনেল ইন ইণ্ডিয়া, চবতকে ডাঙৰ আমাৰ ইৰিগেশ্যন কেনেল যোনটোৱে আমাৰ খেতি পথাৰত হেল্প কৰে, হোৱাট ইজ দ্য এনচাৰ? আমাৰ অসমত লেংথ 900 চামথিং আছিল নহয়, বিদেশী বিনয় সুধি আছে, জাষ্ট লেট মি চেক। টুৱেণ্টি 900 কিলোমিটাৰ ৰান হয় আমাৰ ইয়াতে অসমত, 900 বুলি কৈছিলোঁ, আছামত ৰান হয় 2900 কিলোমিটাৰ, কোনে সুধিলে হেনো, এইমাত্ৰ বিনয়ে। অ'কে, মানে মই ইণ্ডিয়াৰ লেংথটোৱে ক'লো। চ' হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ হিয়াৰ নাও? Yes, B is the correct answer, maximum B কৈছে। ইন্দিৰা গান্ধী কেনেল ইজ দ্য লাৰ্জেষ্ট কেনেল প্ৰজেক্ট ইন ইণ্ডিয়া উইথ এন এপ্ৰক্সিমেট লেংথ অফ 643 কিলোমিটাৰ, এজ ইট ডজ নট চাৰ্ভ ৱাটাৰ টু পঞ্জাৱ এণ্ড মেইনলি চাপ্লাইজ ৱাটাৰ টু ৰাজস্থান। ইট ইজ নন এজ ৰাজস্থান ফিডাৰ, ইয়াৰ আৰু এটা নাম আছে, তাৰ নামটো কি হয়, ৰাজস্থান ফিডাৰ বুলি কয়।
বিকজ তো আমাৰ ইয়াতে পাঞ্জাবৰ আছে, বাট পাঞ্জাবে ইয়াৰ পৰা ইমান খাস ইউজ নকৰে, যাৰ কাৰণে ৰাজস্থানে বেছি ইয়াৰে পানী ইউজ কৰে, যাৰ কাৰণে ইয়াক কি কৈছে যে ইট ইজ অলছ' নন এজ ৰাজস্থান ফিডাৰ এণ্ড দ্য নেম ইজ ইন্দিৰা গান্ধী কেনেল। অ'কে নেক্সট, দ্য ৰিভাৰ চাংফ' ফ্ল'জ থ্ৰু বিফ'ৰ এণ্টাৰিং ইণ্ডিয়া। মই এইমাত্ৰ কৈছোঁ এণ্ড দিছ ইজ দ্য ইজিয়েষ্ট কুৱেশ্যন ফৰ টুডে, হোৱাট ইজ দ্য এনচাৰ? ইয়েছ, ৱৰ্ল্ডৰ লাৰ্জেষ্ট চাইনাত আছে। চাংপো ৰিভাৰ ক'ৰ দি ফ্ল' হৈ আহে ইয়াতে অহাৰ আগত? হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ হিয়াৰ? ইয়েছ, ভেৰি গুড, টিবেট হয়, টিবেট দি ফ্ল' হৈ আহে। টিবেটত আমি কি বুলি কওঁ, য়াৰলুং জাং চাংপো বুলি কওঁ। ইট ফ্ল'জ থ্ৰু টিবেট বিফ'ৰ এণ্টাৰিং ইণ্ডিয়া। চাংপো আৰু ব্ৰহ্মপুত্ৰ ৰিভাৰ ফ্ল' 1625 কিলোমিটাৰ ইন টিবেট। টিবেটত কিমান ফ্ল' হয়? 1625 কিলোমিটাৰ ইন পেৰেলেল টু দ্য মেইন ৰেঞ্জ অফ হিমালয়া বিফ'ৰ এণ্টাৰিং ইণ্ডিয়া থ্ৰু অৰুণাচল প্ৰদেশ। চ' দ্য কাৰেক্ট এনচাৰ ইজ চি। নেক্সট, হুইচ অফ দ্য ফলোইং পেয়াৰ আৰ কাৰেক্টলি মেটচড? মই অলপ আগত কেইটামান প্ৰজেক্টৰ নাম কৈছিলোঁ, ইয়াতে আৰু কেইটামান মই মেনশ্যন কৰিছোঁ, যেনেকৈ আছে টুলবুল প্ৰজেক্ট এট হিমাচল, টিপাই মোক তামিলনাডু, যোনটো নহয় মানে এইটো ফুলকৈ মেটচ হৈ আছে, পাপন আছাম প্ৰজেক্ট এট কৰ্ণাটকা আৰু উকাই এট গুজৰাট গুজৰাট। চ' ইয়াতে মই সুধিছোঁ যে কাৰেক্টলি কোনটো মেটচ হৈ আছে। ইয়েছ, টোটেল লেন আমাৰ 2900 হয়, আমাৰ ইণ্ডিয়াত ফ্ল' হয় 916, অসমৰে 640। ইয়েছ, ভেৰি গুড। এতিয়া এইটো কওকচোন, নাম্বাৰ এ, চি আৰু ডি এইকেইটা অপশ্যনৰ ভিতৰত কোনটো কাৰেক্ট হয়? 14ৰ ডি কৈছে, উকাই এট গুজৰাট, বাকীবোৰে কওক। ইয়েছ, চ' দ্য কাৰেক্ট এনচাৰ ইজ ডি, এইটো কাৰেক্টলি মেটচ হৈ আছে। বাকী টিপাই মোক অলপ আগত কৈছোঁ ডেট ইজ ইন মণিপুৰ, টুলবুল আছে এট জম্মু এণ্ড কাশ্মীৰ, শ্ৰীচাইলাম আছে অন্ধ্ৰপ্ৰদেশৰ, আৰু পাপন আছাম আছে তামিলনাডুত। অ'কে, দিছ আৰ দ্য কাৰেক্ট এনচাৰ এণ্ড এণ্ড দ্য কাৰেক্ট ছিকুৱেঞ্চ। আৰু ইয়াতে যোনটো আমাৰ কাৰেক্ট আছিলে এইটো, বাকী এইকেইটা মই অলৰেডি ইয়াতে কাৰেকশ্যন কৰি দিছোঁ। অ'কে, উকাই গুজৰাটত কাৰেক্ট হৈ আছে এইকেইটা ইয়াত। চ' চি দিছ এনচাৰ ফৰ ইয়ৰ আপকামিং এক্সাম আছো। নেক্সট, হুইচ অফ দ্য ফলোইং ইজ এ ট্ৰান্স হিমালয়ান ৰিভাৰ? মই অলপ আগত মেনশ্যন কৰিছিলোঁ এবাৰ ব্ৰহ্মপুত্ৰ, ব্ৰহ্মপুত্ৰটো হয়েই, তাৰ লগতে আৰু কোনখন আছে, গংগা, যমুনা, সুতলেজ নে ৰবি? হোৱাট ইজ দ্য এনচাৰ? কোনটো হয় কাৰেক্ট এনচাৰ? ট্ৰান্স হিমালয়ান ৰিভাৰ কোনখন হয়? ব্ৰহ্মপুত্ৰ হয়, মই অলৰেডি বহুতবাৰ কৈছো। চ' তাৰ বাহিৰে কোনখন হয়? গংগা কৈছে, অ'কে, ট্ৰান্স হিমালয়ান ৰিভাৰ, সুটলেজ ইজ এ ট্ৰান্স হিমালয়ান ৰিভাৰ, গংগাও হয়, কিন্তু কিয় হয় মই কৈছো, দ্য ট্ৰান্স হিমালয়ান ৰিভাৰ অৰিজিনেটছ বিয়ণ্ড দ্য গ্ৰেট হিমালয়ান, দিছ আৰ দ্য ইণ্ডাছ, সুটলেজ, ব্ৰহ্মপুত্ৰ ৰিভাৰ্ছ। গংগা, ব্ৰহ্মপুত্ৰৰ মানে চৰি হিমালয়া আগৰ পৰা অৰিজিনেট হয় নেকি? আই ডোণ্ট থিংক চ' কাৰেক্ট এনচাৰ কি হয়, ইণ্ডাছ, সুটলেজ, ব্ৰহ্মপুত্ৰ। চ' ইয়াতে অপশ্যন কি আছে, সুটলেজ। ইয়েছ, বহুতে গেছ কৰিছে সুটলেজ ইজ দ্য কাৰেক্ট এনচাৰ, বিকজ গ্ৰেট হিমালয়া মানে হিমালয়াবোৰৰ পৰা ষ্টাৰ্ট হোৱা নদীৰ কথা কৈছিলোঁ। হিমালয়ান ৰিভাৰ আৰ দ'জ উইথ অৰিজিনেট ইন দ্য হিমালয়া এণ্ড ফ্ল' থ্ৰু দ্য নৰ্দাৰ্ণ প্লেইন, এক্সাম্পল গংগা, যমুনা এণ্ড ট্ৰিবিউটাৰিজ। তো ইয়াতে মই দুটা ডিফাৰেঞ্চ দিছোঁ, এটা হ'ল যোনটো হিমালয়াৰ আগৰ পৰা ষ্টাৰ্ট হয়, অৰিজিনেট হয়, ইণ্ডাছ, সুটলেজ আৰু ব্ৰহ্মপুত্ৰ। ইয়াতে আৰু এটা আছে, হিমালয়ান ৰিভাৰ হিমালয়াৰ পৰাই ষ্টাৰ্ট হয়, ডেট ইজ গংগা, যমুনা এণ্ড দেয়াৰ ট্ৰিবিউটাৰিজ। অ'কে, চ' মই ইয়াতে ডিফাৰেঞ্চ কেইটা দি দিছোঁ, চাই ল'ব ফৰ ইয়ৰ এক্সামছ। অ'কে, দ্য চায়াচেন গ্লেচিয়াৰ মেল্টিং ৱাটাৰ আৰ দ্য মেইন চ'ৰ্চ অফ হুইচ অফ দ্য ফলোইং ৰিভাৰ? চায়াচেন গ্লেচিয়াৰ কথা সদায় সকলোৱে জানে চাগে, দ্য হায়েষ্ট পিক পইণ্ট য'ত আমাৰ কি বুলি কয় যে ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী এটা আছে ছাইডতে। চ' হোৱাট ইজ দ্য এনচাৰ? তাৰে যোনটো আইচ মেল্ট হয়, কোনখন নদীয়ে এজ এ চ'ৰ্চ ইউজ কৰে, বা বীচ, বায়াছ নহয় ৰে, বীচ, সুটলেজ, চাইলক নে নুব্ৰা? হোৱাট ইজ দ্য এনচাৰ? কোনটো হয় কাৰেক্ট এনচাৰ? মই এবাৰ কৈ দিছোঁ, চায়াচেন গ্লেচিয়াৰ টোটেল লেংথ হ'ল 700 কিলোমিটাৰ স্কুৱেৰ, আৰু ইহঁতে ওখ আছে
5400 মিটাৰ ওপৰত আছে আৰু কাৰাকৰাম লোকেশ্যন হ'ল কাৰাকৰাম লাডাখত সকলোৱে জানে চাগে ইট ইজ লোকেটেড এট দ্য কাৰাকৰাম ৰেঞ্জ হুইচ ইজ এট লাডাখ চ' যদি লাডাখ বুলি কৈছো তেনেহ'লে এনচাৰ কি হ'ব আই আই হেভ অলৰেডি গিভেন এ হিণ্ট অ'কে কোনটো হয় লেটছ চি কোনে কি দিছে ভেরি গুড ট্রাই করেছে এটলিস্ট দ্য কারেক্ট আনসার ইজ ডি নুব্রা সায়াসিন রিভার বলে কয় ভেরি গুড বহুত ভালকে ম্যাক্সিমামে কারেক্ট আনসারে দিছে ইট ইজ এ রিভার লোকেটেড টু দ্য নর্থ ইস্ট অফ লাডাখ ভ্যালি দ্য সোর্স অফ দিস রিভার ইজ ফ্রম সায়াসিন গ্লেসিয়ার মই বহুত কেটা ইনফরমেশন দিছো প্রথমে মই কৈছো সায়াসিন গ্লেসিয়ার টোটাল লেন্থ কিমান হয় মানে কিমান ওপৰত আছে 5400 মিটার টোটাল লেন্থ 700 কিলোমিটার স্কোয়ার কারাকোরাম রেঞ্জত আছে কারাকোরাম রেঞ্জ ইজ এট লাডাখ লাডাখ রিভার বলে কয় চৰি চাইচেন ৰিভাৰ বুলি কয় তাৰ নামটো হ'ল নুব্ৰা অ'কে বহুতে গেছ কৰিছিলে তাৰ ওপৰতে হয় ঠিক আছে মই ট্ৰাই কৰিম বি এইচ ব্লগ মই ৰিভাৰ ডেমৰ ওপৰত লাগে ন মানে সেনেকে আহিব টপিক ৱাইজ নাহিব এইটো ষ্টেট ৱাইজ আহিব ৰাইট এবাউট ডিফাৰেণ্ট ৰিভাৰ ডেমছ নেম নেক্সট হুইচ আৰ দ্য ফলোইং ৰিভাৰ্ছ মেক্স এন এষ্টুৱেৰী এষ্টুৱেৰী কোনে ফৰ্ম কৰে মই অলপমান বুজাই দিছো এষ্টুৱেৰী কথা আৰু অসমীয়াত মোহনা বুলি কয় তলৰ কোনখন নদীয়ে মোহনা গঠন কৰে হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ য'ত নদী এখন আহি পেলাই ষ্ট্ৰীম বা এনেকুৱা সৰু ৱাটাৰ বডিৰ লগত মানে লগ হয় অ'কে আৰু তাতে ছল্ট কনচেনট্ৰেশ্যনটো বহুত বেছি থাকে ফ্ৰেছ ৱাটাৰ আহি পেলাই এড হয় উইথ ৰিভাৰ ৱাটাৰ বা চি ৱাটাৰ তাক আমি এষ্টুৱেৰী বুলি কওঁ হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ হিয়াৰ অঁ কম্পিউটাৰৰ ওপৰত বহুতে সুধি আছে নিশ্চয় আনিম এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ ডি নৰ্মদা বহুতে কৈছে য়েছ ভেৰি গুড দ্য নৰ্মদা ৰিভাৰ ফ্ল'জ টু ৰিফ ভেলী এণ্ড হেন্স ইট ইজ নট এবল টু পিক আপ মোৰ ছেডিমেণ্টছ এণ্ড ফ্ল' ৱেষ্টত ইন টু দ্য আৰবিয়ান চি এণ্ড এষ্টুৱেৰী ইজ দ্য প্লেচ ৱেৰ ৰিভাৰ ৱাটাৰ মিটছ চেলাইন ৱাটাৰ ফৰ চি অ'কে চ' মই যেনেকৈ কৈছোঁ ইয়াতে ছল্ট কনচেনট্ৰেশ্যনটো বেছি পাওঁ বিকজ ফ্ৰেছ ৱাটাৰ আহি পেলাই ৰিভাৰ ৱাটাৰ বা চি ৱাটাৰৰ লগত মিক্স হয় নেক্সট অলপমান টাইম দিছোঁ চাই লওক মই অলপ আগত কৈছিলোঁ নহয় ইউ টাৰ্ণ এটা লয় যে নামচা বাৰুৱা ফৰ্ম কৰে চ' সেই ইউ টাৰ্ণত যোনটো সেই পাহাৰ টাইপ বস্তু আছে সেইটো কিহেদি বনাইছে বা কেনেকে সেইটো মানে ফৰ্ম হৈছে অ'কে কুৱেশ্যনটো অলপমান মই বেলেগকে দিছোঁ দ্য ব্ৰহ্মপুত্ৰ ইৰাৱাদী এণ্ড মেকং ৰিভাৰ অৰিজিনেট ইন টিবেট এণ্ড ফ্ল' থ্ৰু নেৰ' এণ্ড পেৰেলেল মাউণ্টেইন ৰিজেছ ইন দ্য আপাৰ ৰিজেছ অফ দিছ ৰিভাৰ ব্ৰহ্মপুত্ৰ মেক্স এ ইউ টাৰ্ণ এই ইউ টাৰ্ণ যোনটো হয় ইউ টাৰ্ণটো কেনেকে বা কিহে ফৰ্ম কৰিছে আনফিল্ড আনলিফ্ট অফ ফল্ডেড হিমালয়ান সিরিজ সিনটেক্সিয়াল ব্যান্ডিং অফ জিওলজিক্যালি ইয়ং হিমালয়া জিওটেকটনিক ডিস্টার্বেন্স ইন দ্য টার্সিয়ারি ফোল্ডেড মাউন্টেন চেইন নেট টুইউটা এ এন বি আপনি ফোল্ডেড হিমালয়ান সিরিজ আমার হিমালয়ান সিরিজ হিমালয়ান আমি মাউন্টেনে ফোল্ডেড মাউন্টেন বলে কোম সকলে জানে সিনটেক্সিয়াল ব্যান্ডিং অফ ইয়ং হিমালয়া ব্যান হয়েছে এটা পার্টিকুলার রেঞ্জত নেট টেকটনিক ডিস্টার্বেন্সর কারণে হয়েছে এনসার কি কৈছে সি আর ডি কৈছে লেটস সি দ্য কারেক্ট এনসার ইট ইজ ডি এও হয় বিও হয় অ'কে এইটো হয় আপলিফ্ট অফ ফল্ডেড হিমালয়ান সিজ তাৰ লগতে সিনটেক্সিয়েল বেণ্ডিং অফ জিঅ'লজিকেলি ইয়ং হিমালয়াছো হয় এইটো নহয় বিকজ টেকটনিক মুভমেণ্টৰ কথা ইয়াতে নাহে টেকটনিক মুভমেণ্ট ডাঙৰ এটা জেগাৰ কথা আহিব য'ত ৰিভাৰ চৰি য'ত চি বা অ'চেন ফৰ্ম কৰিছে বাট ইয়াতেতো আমাৰ এটা মাউণ্টেইন টাইপে ফৰ্ম কৰিছে চ' দ্য কাৰেক্ট এনচাৰ ইজ এ এণ্ড বি নেক্সট দ্য ডেছ ৰিভাৰ ইজ উইথ দ্য ট্ৰিবিউটাৰিজ দ্য ড্ৰেইনছ দ্য ষ্টেট অফ ছিকিম মই অলপ আগত কৈছোঁ কোনখন নদী ফ্ল' হৈ আহে ছিকিমৰ পৰা গণ্ডক কোচি তিস্তা নে ব্ৰহ্মপুত্ৰ হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ য়েছ ভেৰি গুড তিস্তা হয় তিস্তা নৈ বৈ আহে আহি পেলাই ক'ত ড্ৰেইন হয় এট বাংলাদেশ কি মানে বে অফ বেংগলত দ্য তিস্তা ৰিভাৰ উইথ ইজ ট্ৰিবিউটাৰিজ ড্ৰেইনছ দ্য ষ্টেট অফ ছিকিম ইট ইজ ফেমাছ ফৰ ইজ এমাৰেল গ্ৰীণ ৱাটাৰ তাতে পানীখিনি অলপ সেউজীয়া টাইপ দেখে অলছ' ডেট ইজ দ্য ৱাটাৰ দেয়াৰ ইজ ভেৰি ক্লিন ছিকিমক আমি কি বুলি ডিক্লেয়াৰ কৰিছিলোঁ মাজতে এজ অৰ্গেনিক ষ্টেট চ' অবভিয়াছলি চাফাই হ'ব প্ৰায়াৰ টু মিটিং দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ ইন বাংলাদেশ এজ এ ট্ৰিবিউটাৰী তিস্তা ফৰ্মছ দ্য বাউণ্ডেৰী বিটুইন ৱেষ্ট বেংগল এণ্ড ছিকিম ৱেষ্ট বেংগল আৰু ছিকিমৰ মাজত এটা বাউণ্ডেৰী ফৰ্ম কৰে তিস্তা নৈয়ে অ'কে এনেকৈও লিখে তিস্তাও লিখে কিছুমানে এনেকৈও লিখে দুয়োটা কাৰেক্ট হয়
Next, last question for today's session. Which are the following groups of river fall in the Bay of Bengal? Bay of Bengal at kuntu group of river ahi pale pore hi. Ganga, Brahmaputra, Hugli. Ganga, Yamuna, Godavari. Ganga, Yamuna, Brahmaputra, ne Gandak. Brahmaputra juntu hoy hetu answer hobo. Brahmaputra thaka option either A or else C. Kuntu hobo. What is the correct answer here? Yes, let's see. It is A. A is the correct answer. Very good. Brahmaputra, Ganga, aru Hukli ahi pale drop hoy in Bay of Bengal. Okay, so this was the last of today's session. Thank you everyone for joining and to like and share the session. Thank you everyone and have a great day. Yes, our book kit is available in store. Use the code Y771 to get maximum discount. Thank you everyone.